ৰাতিপুৱাখন একেবাৰে উঠিবলৈ মন নাযায় ন তাতে ঠাণ্ডা দিন কিন্তু উপায় নাই শুই উঠিলোঁ আৰু আৰু এতিয়া ভগৱানৰ নাম লৈছোঁ গোটেই দিনটোৰ কাৰণে ভগৱানৰ নাম লৈ আগবাঢ়িছোঁ গতিকে ৰাতিপুৱা হ'ল যিহেতু আৰু অকণমান আন্ধাৰ নিচিনাই হৈ আছে আৰু অকণমান আজি দেৰিয়েই হ'ল পিছে উঠা পাঁচটা বাজিছে আৰু শুই উঠিয়ে মই অকণমান বাহিৰখন চাইছোঁ আৰু ছুৱেটাৰ এটা পিন্ধি লওঁ যিহেতু বিৰাট বেছি ঠাণ্ডা আৰু যাওঁ লাহে লাহে মেহেনা মেহেনিকৈ গৈ আছোঁ গেটখন খুলিবলৈ কাৰণ ৰাতিপুৱা যে উঠিবলৈ মন নাযায় ন আৰু এতিয়াকৈ গেটখন খোলোঁ আৰু ৰাতিপুৱা শুই উঠিয়ে জানেনে গেটখন খুলি মই অকণমান বাহিৰলৈ চাওঁ বিৰাট বেছি ভাল লাগে আৰু গেটখন এবাৰ খোলোঁৱেই মই শুই উঠিয়েই আৰু বাহিৰত ৰৈ মেলি অলপমান চাইছোঁ চৰাই চিৰিকটি ভগৱানকো ধন্যবাদ দিছোঁ আপোনালোককো ধন্যবাদ দিছোঁ গোটেই দিনটোৰ কাৰণে এনাৰ্জি লৈ লৈছোঁ আপোনালোকৰ পৰা আৰু যিহেতু আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই বিৰাট ভাল পায় আৰু শুই উঠিয়ে জানেনে মই গেটৰ ওচৰত কিবাকিবি পাত বা কিবা জাবৰ কিবা কিবি পৰি থাকিলে অকণমান ছাইড কৰি দিওঁ শুই উঠিয়েতো অভ্যাস এটা হৈ গৈছে আৰু গতিকে তাৰপাছতে গেটখন মাৰিলোঁ মাৰি মেলি এতিয়া ভিতৰৰ যুদ্ধখনৰ কাৰণে যাওঁ এতিয়া ঘৰৰ ভিতৰত এখন ডাঙৰ যুদ্ধ যুদ্ধ আছে নহয় গতিকে যুদ্ধ মানে কি জানেনে ভিতৰৰ কামখিনি তাতে স্কুল আছে ভাৰ্ণায়ুৰ স্কুলৰ কাৰণেও ৰেডি কৰিব লাগিব নিজেও ৰেডি হ'ব লাগিব যাবলৈ গতিকে আহিলোঁ আৰু ভিতৰলৈ এতিয়া মই ধুনীয়াকৈ ভিতৰৰ কামখিনি ষ্টাৰ্ট কৰিম বাহিৰৰ চেণ্ডেলযোৰ বাহিৰতে থৈ দিছোঁ আৰু এইযোৰ আকৌ মই ভিতৰতে পিন্ধো আৰু ঠাণ্ডা আহিছে কিন্তু দেই ঠাণ্ডা আহিছে মানে ঠাণ্ডা লাগিছে বিৰাট বেছি ঠাণ্ডা আৰু এইফালে ভাৰ্ণায়ুহ থৈয়ে আছে উঠা নাই যিহেতু মই কাম কাজ কৰি আজৰি হৈহে ভাৰ্ণাই উঠাম একেবাৰে আৰু ৰাতিপুৱা ল'ৰা ছোৱালী উঠিবলৈও মন নকৰে জানেনে অৱশ্যে মোৰ ভাৰ্ণাইও মন নকৰে বাৰু মই নিজৰ কথাই কৈ আছোঁ ৰাতিপুৱা অকণমান বেয়া পায় আৰু ন শুই উঠিবলৈ গতিকে সেয়া পূৰা একদম ধুনীয়া টোপনিত লালকাল হৈ আছে কম্বলখন ওপৰলৈ টানি দিছোঁ ভালকৈ অকণমান হুৱক দিয়ক ভালকৈ বুলি আৰু সেয়া ল'ৰা ধুনীয়াকৈ একদম টোপনিত শুই আছে আৰু এতিয়া মই যাওঁ পতাপত গা পা ধুই ৰেডি হওঁ কাম বন কৰি মেলি কাৰণ মোৰ আকৌ স্কুল ডেবলি ৰেডিও হ'ব লাগিব গতিকে পতাপত ব্ৰাছ কৰি লৈছোঁ আৰু ব্ৰাছ কৰিও অকণমান পতাপত গা পা ধুই মেলি ৰেডি হৈ যাব লাগিব তাৰপিছতে আকৌ খোৱাব বনাব লাগিব টিফিন বনাব লাগিব এই ৰাতিপুৱা সময়কণ পূৰা দৌৰা দৌৰি হয় জানেনে আৰু যিমান সোনকালে উঠিলোঁ মোৰ সদায় দেৰিয়ে হয় কাম বন আজৰি কৰি মেলি মই গাটো ধুই ল'লোঁ আৰু এতিয়া মই পতাপত নিজৰ কামখিনি কৰি মেলি আহিলোঁ আহি গা পা ধুই আজৰি এতিয়া পূজা কৰিবলৈ ৰেডি হ'ব লাগিব আৰু চাইছোঁ ল'ৰা উঠিছেনি নাই পূৰা টোপনিত লালকাল উঠাব লাগিব ভালকৈ তেতিয়া উঠিব আৰু স্কুল যিহেতু চাৰে ছটাত ৰেডি কৰিয়ে দিওঁ আৰু এতিয়া চাৰে ছটা বাজিব হৈছে প্ৰথমত মই অকণমান মুখত ক্ৰীম অকণমান সানি লৈছোঁ নহ'লে ঠাণ্ডা দিনত মুখখন বৰ শুকান শুকান লাগে ন গতিকে তাৰপাছতে অকণমান সেন্দুৰ লৈ মেলি আৰু ৰেডি হ'লোঁ গোটেই দিনটোৰ কাৰণে আৰু বহুত কমেণ্ট পাই থাকোঁ মই সেন্দুৰ নলগাওঁ বুলি কৈ থাকি আচলতে লগাওঁ অকণমান কমকৈ লগাওঁ আচলতে সেন্দুৰ বেছিকৈ লগায়ো যদি নিজৰ দায়িত্বখিনি পালন নকৰোঁ নিজৰ মানুহজনৰ ল'ৰা ছোৱালীৰ ঘৰখনৰ তেতিয়া আৰু ইমান ডাঙৰ সেন্দুৰ লগাই ল'ম নাই আৰু যদি অকণমান লগাইয়ো গোটেইখিনি মই ঘৰখন মিলাই চলিব পাৰোঁ সেয়াই বহুত হয়নে গতিকে মই ফুল এপাহ এপাহকৈ ধুনীয়াকৈ ছিঙি লৈছোঁ আৰু যিহেতু পূজা কৰিব লাগিব আৰু এইবাৰ এই হালধীয়া ফুলখিনি খুব হৈছে ৰাতিপুৱা সময়ত ফুল ছিঙিবলৈ মানে ফুল ছিঙি পূজা কৰিবলৈ পালে মনটোৱেই ভাল লাগে ন আৰু এতিয়া এয়া যোন জবা জোপা হৈছে যে এয়া মাৰ ঘৰৰ পৰা দিয়া মানে পুলিটো বিৰাট ধুনীয়াকৈ ডাঙৰ হৈ গৈছে গছজোপা কিন্তু ফুল ভালকৈ মানে জাপ খায়ে আছে ফুল মেল খোৱাই নাই কাৰণ বহুত ৰাতিপুৱাই হৈ আছে যিহেতু এতিয়া আৰু এইখিনিয়ে মোৰ ৰাতিপুৱাৰ মেইন কাম জানেনে এইখিনি আজৰি হৈ গ'লে মই গোটেই দিনটোৰ কাৰণে আজৰি হৈ যাওঁ যেনেকৈ ঘৰৰ কামখিনি পূজা কৰা গোটেই দিনটোৰ কাৰণে মই আজৰি হৈ যাওঁ তাৰপিছতে অকণমান চেনেলযোৰ খুলিলে অকণমান এখিলা বা দুখিলা তুলসীৰ পাত লৈছোঁ যিহেতু পূজা দিব লাগিব সেইটো কাৰণে তুলসী পাত লৈ লৈছোঁ তাৰপাছতে ভগৱানৰ পানী অকণমান ভগৱানৰ বস্তুখিনি ধুই পখালি ধুনীয়াকৈ ভগৱানৰ বাচন বৰ্তন তাৰপাছতে ইয়াতে ঘটিটোতে অকণমান পানী লৈ যাওঁ এতিয়া পূজা কৰিবলৈ আৰু প্ৰতাপত পূজা কৰি লওঁ প্ৰতাপত মানে কি পূজা লাহে লাহে কৰিব লাগে ধুনীয়াকৈ মই ইয়াতে ভগৱানক পূজা কৰিলোঁ আৰু গোটেই দিনটোৰ কাৰণে আৰু গোটেই দিনটো যাতে ভালে কৌশলে পাৰ হয় আপোনালোকৰো যাতে সুখ শান্তি আহক বুলি ঘৰখনলৈ সকলোৰে বাবে চাকি জ্বলাইছোঁ নিজৰ ঘৰখনৰ কাৰণেও জ্বলাইছোঁ আৰু মই ইয়াতে পূজা কৰি মোৰ হৈ গ'ল আৰু মেইন ভগৱানৰ মেইন কামখিনিয়ে হৈ গ'ল যেতিয়া আৰু মই গোটেই দিনটোৰ কাৰণে আজৰি আৰু চটখনৰ ওপৰলৈ গৈ মেলি অকণমান আমাৰ ওপৰডোখৰ দেখাইছোঁ আৰু ইয়াতে মোৰ কথা এটা মনত পৰিলে মোৰ মাতটো আগতকৈ ভাল হৈ গ'ল ন মানে দৰৱে কাম দিছে মোৰ গম পাইছেনে তাৰপিছতে পূজা কৰি আহিলোঁ দেখিছোঁ পকাতে পানী এখিনি ইমান পৰি আছে মই বোলো নাই মুচি দিব লাগিব পানীখিনি আকৌ লুটি খাই পৰিব লাগিব ময়ো পৰিম ল'ৰাও পৰিব আৰু এয়া ভাড়াইও শুই উঠিলে আৰু শুই উঠিলে যেতিয়া অকণমান মৰম পৰিব লাগিব আৰু নিজে শুই উঠিছে এতিয়া ধুনীয়াকৈ ব্ৰাছ কৰিব গা ধুব ধূপডাল চাইছে ভালকৈ ল'ৰাটোৱে মোৰ শুই উঠি ৰেডি গতিকে তাক এতিয়া অকণমান ৰেডি কৰিব লাগিব খুৱাই বয় আজৰি কৰিব লাগিব আৰু মই অকণমান চাহ একাপ খাই ল'ম আৰু টিফিনলৈ বুলি অকণমান বস্তু ৰেডি কৰিছোঁ বনাবলৈ আৰু আকৌ আহি শুলেহি ভাৰ নাইও দেখিছেনে ইয়াতে মই আকৌ চাহকাপ লৈ লৈছোঁ এতিয়া মই চাহকাপ মানে ধুনীয়াকৈ বহি খাম আৰু এই লাড়ুটো যে এয়া আমাৰ কাষৰ বৈয়ে দিছিলে ধুনীয়াকৈ চাউলৰ দি ধুনীয়াকৈ বনাইছিলে পিঠাগুড়িৰ বিৰাট টেষ্টি কিন্তু মই ৰেচিপিটো লৈ আহিছোঁ আপোনালোকক বনাই খুৱাম এদিন খুৱাম মানে বনাই দেখাম আৰু এতিয়া যে এইকণ সময় বহিছোঁ এইকণ সময় ৰেষ্ট তাৰপিছত আকৌ মই দৌৰি দৌৰি কাম কৰিব লাগিব আৰু আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টবিলাক মই ইয়াতে ৰিপ্লাই কৰি থাকোঁ এয়া ল'ৰাই জোৰচে দৌৰি আহি দিলে মোক ধাক্কা এটা আৰু অকণমান সময় লাগে আৰু মোৰ লগত এনেকৈ গতিকে আপোনালোকৰ ইমান ধুনীয়া ধুনীয়া কমেণ্টবিলাক বেয়া কমেণ্টবিলাকতো বাৰু বেছি দি দিছোঁ ভাল কমেণ্টবিলাক মোৰ বিৰাট বেছি ভাল লাগে আৰু যিমান পাৰোঁ সকলোকে ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ আৰু মই যেতিয়া আপোনালোকৰ ৰিপ্লাই কৰোঁ এইকণ সময়তে বহি যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ সকলোলৈকে আৰু গোটেইকেইটা চেনেল আছে গতিকে গোটেইকেইটাতে মই লিখিব লাগে সময় কম হাতত আৰু সময় ৰাতিপুৱা সময়কণটো জানেই আপোনালোকে ন ইমানেই সোনকালে পাৰ হৈ যায় কি কৰিব মানে যিমান আপোনালোকে সোনকালে উঠিলেও সোনকালে পাৰ হৈ যায় ন গতিকে আজিৰ মোৰ ৰাতিপুৱা ব্লগছটো কেনেকুৱা লাগিলে ক'ব মই যাওঁ এতিয়া ল'ৰাক ৰেডি কৰিবলৈ স্কুললৈ